আজির ভিডিওটো দেখাম আমি কেনেকৈ প্রেসার জোখা হয় মানে বিপি জোখা হয় তো বিপি জোখিবলৈ হলে আমাৰ লাগিব স্পেগনোমেনোমিটার আৰু লাগিব স্টেথোস্কোপ তো এই দুটাৰে আমি বিপি কেনেকৈ জোখিম হেটো চাব পাৰিম স্পেগনোমেনোমিটারটো বহুত বহুত প্ৰকাৰৰ পোৱা যায় মানে ইলেক্ট্ৰিকো পোৱা যায় আৰু এটো ক্লাসিক হয় ক্লাসিকটো পাৰা থকা হয় Electric to আমি ইউজ নকৰো কাৰণ ইলেক্ট্ৰিকত কেতিয়াবা মানে এক্সেক্ট নেদেখায় তো এই এটো ইউজ কৰিম বলক কেনে কৈ জুখিব পাৰি চাই লওঁ ফাৰ্ষ্টত আমি এই কাপটো লগাই লম কাপটো কেনে কৈ লগাই এটো চাব এখিনি এখিনি বস্তু আমাৰ এখিনি লৈ মেটেল আৰ্টৰি এটো কৰ এখিনি যাতে পৰে হেনে কৈ লগাই লব ভাল তো এটো ভাল কৈ টাইটলি লগাই লব এইটো ডায়াফ্ৰামটো কি কৰিব লাগিব এইটো অন অফটো কৰিবই লাগিব এইটো অন মই অন কৰিলো ডায়াফ্ৰামটো আমাৰ এইটো ব্ৰেকিয়েল আৰ্টাৰী আছে যিটো যিটো পাম্প কৰিব এইটোত লগাই ল'ম ভালকৈ লগাৰ পিছত এইটো বস্তু এইটো বস্তু লাহে লাহে এৰি দিব লাগিব যাতে আপুনি শব্দটো ভালকৈ শুনা পাওঁ প্রেসারটো জোখা হয় প্রেসারটো আমি কেনেকৈ গম পাম আমাৰ যিটো ষ্টেথোস্কোপত সাউণ্ড শুনা পাব এনেকুৱা শুনা পাব যে আপুনি এনেকুৱা হ'ব যে নৰ্মেল প্ৰেচাৰত যেনেকৈ 120-70 হয় তো আমাৰ 120 বা 121-125ৰ ভিতৰৰ পৰা এনেকৈ লাহে লাহে শব্দটো শুনা পায় তাৰ লাহে লাহে তলফালে যাব তলফালে যিখিনিত আপুনি শেষ হ'ব শব্দটো সেইখিনি আছে তলৰ প্ৰেচাৰটো আৰু ওপৰৰ প্ৰেচাৰটো হ'ল যিখিনিত আপুনি শব্দটো ষ্টাৰ্ট শুনা পাব ষ্টাৰ্টিঙত তো এনেকুৱা এনেকৈ প্ৰেচাৰটো জোখা হয় আৰু ইয়াৰ প্ৰেচাৰটো হৈছে 121/72 এনেকুৱা নৰ্মেল প্ৰেচাৰ হয় তো এইখিনি আছিল